নমস্কাৰ জিআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ভাৰতীয় বায়ুসেনা বিভাগত নতুনকৈ নিযুক্তি দিবলগীয়া অগ্নিবীৰ বায়ু পদসমূহৰ সম্পৰ্কত। ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে নতুনকৈ সেনা বিভাগত নিযুক্তিৰ বাবে অগ্নিবীৰ বায়ু যিবিলাক পদৰ সৃষ্টি কৰিছিল সেই পদসমূহৰ নিযুক্তি আৰম্ভ হ'ব ভাৰতীয় বায়ুসেনা বিভাগতো। আৰু ভাৰতীয় বায়ুসেনা বিভাগত 2023 চনত ইতিমধ্যে অগ্নিবীৰ বায়ু পদত বহুতো সংখ্যক যুৱক যুৱতীক নিযুক্তি দিয়া হৈছিল। নিযুক্তি হ'ব লগা এই পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব, লগতে যোগ্যতা কি লাগিব সেই সম্পৰ্কে চাই লওক। এখন হ'ল অফিচিয়েল নটিফিকেশ্যন। এই অফিচিয়েল নটিফিকেশ্যন মতে পদসমূহৰ বাবে সিলেকশ্যন টেষ্ট হ'ব 13 অক্টোবৰ 2023ত আৰু অনলাইন 27 জুলাইৰ পৰা আৰম্ভ হ'ব। এতিয়ালৈকে যিহেতু অনলাইন আৰম্ভ হোৱা নাই আৰু যেতিয়া তোমালোকে অনলাইন কৰিব বিচাৰিবা তেতিয়া http://agnivevayu.cdac.in ত গৈ অনলাইন কৰিব পাৰিবা। 17 আগষ্ট হ'ব লাষ্ট ডেট। 2003 চনৰ 27 জুনৰ পৰা 2006 চনৰ 27 ডিচেম্বৰৰ ভিতৰত যিসকলৰ জন্ম হৈছে তেওঁলোকে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব। টোটেল পোষ্ট 3500। যদি তোমালোকে এই পদসমূহৰ বাবে আবেদন কৰাৰ কথা ভাবিছা তেতিয়াহ'লে https://agnivevayu.cdac.in এই ভিত গৈ এপ্লাই কৰিব পাৰিবা। এজ লিমিট হ'ল মিনিমাম 17.5 ইয়াৰ্ছ আৰু মেক্সিমাম হ'ল 23 ইয়াৰ্ছ। এপ্লিকেশ্যন ফিজ হ'ল জেনেৰেল OBC EWSৰ বাবে 250, SC STৰ বাবে 250। পে'মেণ্ট মোড অনলাইন। এলিজিবিলিটি কোৱালিফিকেশ্যন চোৱা কেণ্ডিডেটছ হু হেভ 10+2 ইণ্টাৰমিডিয়েট উইথ মেথমেটিক্স ফিজিক্স এণ্ড ইংলিছ উইথ মিনিমাম 50 marks and 50 marks in English, or candidates who have 3 years diploma in engineering, or candidates who have 2-year vocational course বা non-vocational course. For other than science subject, candidate who have 10+2 intermediate with minimum 50 marks aggregate and 50 marks in English, or candidate who have 2 years vocation course with minimum 50 marks aggregate and 50 marks in English. অৰ্থাৎ যিসকলে ছায়েন্সত হায়াৰ ছেকেণ্ডেৰী পাছ কৰে তেওঁলোকেতো এপ্লাই কৰিব পাৰিব, লগতে ইঞ্জিনিয়াৰিং কৰাসকলেও পাৰিব। তাৰ লগতে ভকেশ্যনেল, নন ভকেশ্যনেল বা আৰ্টছ ষ্ট্ৰীম, কমাৰ্চ ষ্ট্ৰীমৰ সকলোৱে এই পদসমূহৰ বাবে এপ্লাই কৰিব পাৰিব। মাত্ৰ 50% মাৰ্কছ কিন্তু থাকিব লাগিব। কিছুমানত ছাবজেক্টটো দিয়া আছে, গতিকে সকলোৱে নটিফিকেশ্যনখন ভালকৈ পঢ়ি ল'ব। যিহেতু এই পদসমূহ 4 বছৰৰ বাবে, এতিয়া প্ৰথম বছৰত মান্থলি পেকেজ হিচাপে দিয়া হ'ব 30,000, ইন হেণ্ড 21,000 আৰু 9,000 কৰ্পাছ ফাণ্ড হিচাপে চৰকাৰে ৰাখিব। আৰু দ্বিতীয় বছৰৰ বাবে 33,000, তৃতীয় বছৰৰ বাবে 36,500 আৰু চতুৰ্থ বছৰৰ বাবে 40,000। অৰ্থাৎ ইয়াত 70% দৰমহা হিচাপে লাভ কৰিব আৰু তাৰে 30% কৰ্পাছ ফাণ্ড হিচাপে চৰকাৰে ৰাখি থ'ব। আৰু কৰ্পাছ ফাণ্ডৰ 30% কণ্ট্ৰিবিউশ্যন কৰিব চৰকাৰে। আৰু অল টোটেল 4 বছৰৰ পাছত 5.02 লাখ টকা কেণ্ডিডেটসকলে লাভ কৰিব। ইয়াৰ উপৰিও যিসকলে নিযুক্তি লাভ কৰিব তেওঁলোকে 4 বছৰৰ পাছত 10.04 লাখ সেৱা নিধিৰ এটা পেকেজ লাভ কৰিব। বীৰসকলৰ যিহেতু নিযুক্তি 4 বছৰীয়া, যদিও 4 বছৰীয়া কিন্তু তেওঁলোকক যিহেতু স্কিল চাৰ্টিফিকেট দিয়া হ'ব, এই চাৰ্টিফিকেট ব্যৱহাৰ কৰি ভৱিষ্যতে তেওঁলোকে বিভিন্ন ক্ষেত্ৰত নিযুক্তি লাভ কৰাৰ সম্ভাৱনা থাকিব। ইয়াৰ উপৰিও আমাৰ অসমৰ যিসকল কেণ্ডিডেট থাকিব তেওঁলোকৰ বাবে যিহেতু সুখবৰ, যিহেতু এই অগ্নিবীৰ যি আঁচনি, চেণ্ট্ৰেল চৰকাৰে এই আঁচনি গ্ৰহণ কৰোঁতে যিহেতু যথেষ্ট বিতৰ্কৰ সৃষ্টি হৈছিলে, সেই বিতৰ্কৰ সময়তে আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব ডাঙৰীয়াই এই কথা ঘোষণা কৰিছিল যে যিসকলে অগ্নিবীৰ বায়ু হিচাপে বা অগ্নিবীৰ নৌসেনাতেই হওক বা স্থলসেনাতেই হওক অগ্নিবীৰ হিচাপে নিযুক্তি লাভ কৰিব, তেওঁলোকে 4 বছৰৰ পাছত যেতিয়া তাৰ পৰা ওলাই আহিব তেতিয়া তেওঁলোকক অসমৰ যিকোনো ধৰণৰ চৰকাৰী চাকৰিত, মানে বিশেষকৈ পুলিচৰ চাকৰিত তেওঁলোকক এপইণ্টমেণ্ট দিয়াৰ কথা ঘোষণা কৰিছিল। গতিকে যিসকলে এই পদত নিযুক্তি পাব সেইসকলৰ বাবে ভৱিষ্যতেও চান্স আছে। গতিকে তোমালোকে যদি এই পদসমূহৰ বাবে আবেদন কৰিব বিচৰা তেতিয়াহ'লে ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ সম্পূৰ্ণ তথ্যখিনি চাই ল'বা। আজিলৈ ইমানেই, ধন্যবাদ।